মামি, আমি এনেকে ইয়াক সকলো কথা এতিয়া মনত কৰি দিয়াটো ভাল নহব নেকি? ই পুৰা মাথাটোত পোৱা চট পাইছে মানে, তেজবোৰ বেয়া হৈ গ'ল যে ইয়াৰ। তাতকৈ ইয়াক শুবলৈ দিয়া ভাল হ'ব, ৰেষ্ট ল'লে কিজানি অকণমান ভাল হয়। হস্পিটেলৰ ডক্টৰে কিবা কৈছিল নেকি মুনুকনৰ সেই ইয়াত দাস যোৱা কথাটো, মানে মনত নপৰা কথাটো? তাৰমানে কেছটো নগেল অকমানি হা, এইটো প্ৰব্লেম হৈছে ঠিক হ'ব নহয়, তাহাঁতি মাত্ৰ তাক পুৰণা কথাবোৰ মনত কৰি দিবলৈ চেষ্টা কৰিবি, প্ৰতিটো কথাতে পুৰণা কথাবোৰ কোৱাই থাকিবি, সকলো ঠিক হৈ যাব। Fuck.